আজি মই মোৰ অসমবাসী পৃথিৱীত অসমীয়া ভাইসকলক, বহিনসকলক, ল'ৰা ছোৱালীসকলক মই আমাৰ অসমৰ সবচে ডাঙৰ ৰঙালী বিহু ওলগ মই জনাই আছোঁ যে আপোনালোকে য'ত থাকে পুৰা পৃথিৱীত আমাৰ অসমীয়া ভাইসকল থাকে, উইথ ফেমিলি অকলে থাকে, সবক মই বাৰ বাৰ খুব ইচ্ছা জনাই আছোঁ আৰু লগে ওলগ জনাই আছোঁ যে আপোনালোকে খুশ থাকক, আপোনালোকে শান্তিতে থাকক আৰু ওপৰলা আপোনালোকক এই যে মহামাৰী যিটো আহিছে কৰোণা ভাইৰাছ এইটোৰ পৰা আল্লাহ তালাই ওপৰলা আপোনালোকক আমাক সবক বচাই ৰাখক, গোটেই ভাৰতবাসী নহয় পুৰা পৃথিৱীৰ মানুহক এই বেমাৰীৰ পৰা বচাই ৰাখক। আৰু মই একেলগেই এই ৰঙালী বিহুৰ উৎসৱত এটা কথা কবলৈ মই বিচাৰি আছোঁ, 3 মে'লৈকে ডেডলাইনটো লকডাউনটো বঢ়াই দিছে, আপোনালোকে মেহৰবানী কৰি নিজৰ চুবুৰীয়া যিকোনো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাৰ ধৰ্ম নাচাই মচাম নাচাই যিকোনো মানুহ হওক মানৱ জাতি হওক, এটা কুত্তাও যদি বোকা থাকে, এটা গাই বোকা থাকে, এটা মহ বোকা থাকে, আপোনালোকে তেওঁসকলৰ পেট ভৰাৰ কোনো না কোনো ব্যৱস্থা কৰিব, এইটোৱেই সবচে ডাঙৰ পূজা। আপোনাৰ আমাৰ আজু বাজুত কোনো মানুহ যদি বা কোনো যদি বা জানোৱাৰ বোকা থাকে এইটো বহুত ডাঙৰ পাপ হ'ব, আমি এইটোৰ কাৰণে আপোনালোকে খেয়াল ৰাখিব বুলি মই আশা ৰাখিলোঁ। আকৌ একবাৰ আপোনালোকক আমি ৰঙালী বিহুৰ ওলগ জনালোঁ।